হেল্লো ইটো ফ্রেন্ড সকল, বলক ভিডিওটো আরম্ভ কর। কিছুদিন পিছত আমি দুয়ো লাহে লাহে ভাল বন্ধু হৈ পৰিলোঁ। কিন্তু মই এই সম্পৰ্কটো বন্ধুত্বত ৰাখিব বিচৰা নাছিলোঁ। মই তাইক বহুত ভাল পাইছিলোঁ। হয়তো তাইও মোক মনে মনে ভাল পাইছিল, কিন্তু মুখেৰে প্ৰকাশ কৰিব পৰা নাছিল। প্ৰায় 3 মাহমান পাৰ হ'ল, আমি ইজনে সিজনক বহুত ভাল পাব ধৰিলোঁ, কিন্তু আমি শাৰীৰিক সম্পৰ্ক লিপ্ত হোৱা নাছিলোঁ। এদিন আমি কেইজনমান বন্ধু বান্ধৱীলৈ চিনেমা হলত যোৱাৰ প্লেনিং কৰিলোঁ।